নমস্কাৰ আপোনালোকক সকলোকে পুনৰবাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 10 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে আজি। Okay, the first article is about deregulation. Deregulation, the flavor of the moment. কাৰণ কি আমি গম পাইছোঁ যে deregulationৰ কথা both in the economic survey as well as budget, union budget খুব বেছি কি কৈছে স্ট্ৰেছ দিছে। যেনেকে ইকনমিক সাৰ্ভে চেপ্টাৰ 7 টো ডিৰেগুলেশ্যনৰ ওপৰত বহুত বেছি জোৰ দিয়া গৈছে যে এতিয়া ইণ্ডিয়াৰ যদি প্ৰাইভেট সেক্টৰ লেড মানে ডেভেলপমেন্ট হ'বলৈ হয় বা প্ৰাইভেট সেক্টৰ ইনভেষ্টমেন্টটো যদি বঢ়াবলৈ হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব যে ইজ অফ ডুইং বিজনেছ কৰিব লাগিব। ইজ অফ ডুইং বিজনেছ কৰিবৰ কাৰণে আমাৰ যিখিনি ৰেড টেপিজিম আছে বা যিখিনি বিউৰোক্ৰেটিক বটলনেক্স আছে মানে কি হৈছে যে নিয়ম খুব বেছি নিয়ম বহুত ৰেগুলেশ্যন আছে ইয়াত যে এইটো কৰিব নোৱাৰিব সেইটো কৰিব নোৱাৰিব। ফৰ এক্সাম্পল আপুনি যদি 99 লেবাৰ মানে আপোনাৰ ৱৰ্কাৰ যদি আপুনি নিজৰ ফেক্টৰীত যদি ৰাখে তেতিয়াহ'লে এক ধৰণৰ নিয়ম আপুনি পালন কৰিব লাগিব আৰু যদি কেনেবাকৈ 100 জনতকৈ যদি বেছি লেবাৰ ৰাখিবলৈ হয় তেতিয়াহ'লে আৰু বহুত বেছি ষ্ট্ৰিক্টকৈ আপুনি কি কৰিব লাগিব বহুত কথা মেইনটেইন কৰিব লাগিব যেনেকৈ হাইজিন মেইনটেইন কৰিব লাগিব তেওঁলোকক ছ'চিয়েল ছিকিউৰিটি দিব লাগিব এয়াৰ পাছেজ বা অক্সিজেন ফাৰ্ষ্ট এইড গতিকে ইণ্ডিয়াত বহুত বেছি ৰুলছ এণ্ড ৰেগুলেশ্যন আছে কিবা এটা বস্তু এষ্টাব্লিছ কৰিবৰ কাৰণে তাক ৰান কৰিবৰ কাৰণে টেক্স দিবৰ কাৰণে গতিকে আমাক সেইকাৰণে কি কৈছে যে ইণ্ডিয়ালৈ সেইকাৰণে মানে ডমেষ্টিক এজ ৱেল এজ ফৰেন ইনভেষ্টমেণ্ট মানে অহাটো এটা ষ্টেগনেশ্যন হৈ গৈছে মানে খুব বেছিকৈ ইনফ্ল' হোৱা নাই বুজি পাইছেনে যিমানটো হাৰত হ'ব লাগিছিলে সেইটো কাৰণে আমাৰ ইকনমিক সাৰ্ভে কৈছে যে যদি বিকশিত ভাৰত হ'বলৈ হয় মানে 30 ট্ৰিলিয়ন ইকনমি যদি হ'বলৈ হয় তেতিয়াহ'লে আমাক 8% গ্ৰোথ লাগিব যদি 8% গ্ৰোথ হ'বলৈ হয় তেতিয়াহ'লে আমাক মোৰ এণ্ড মোৰ কেপিটেল লাগিব মোৰ এণ্ড মোৰ ইনভেষ্টমেণ্ট লাগিব মোৰ এণ্ড মোৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন লাগিব তেতিয়াহে ডিমাণ্ড ক্ৰিয়েট হ'ব তেতিয়াহে ইকনমি গ্ৰ' হ'ব আৰু সেইটো কাৰণে এটা উপায় দিছে তেওঁলোকে আণ্ডাৰ চেপ্টাৰ 7 that is deregulation because deregulation will reduce the input cost of a business and that will attract the more and more investment in the economy and the economy will in turn grow গতিকে এইটো গোটেই আইডিয়াটো সেইটো আছিলে গতিকে তাৰ ওপৰতে এইটো গোটেই আৰ্টিকলটো আহিছে যে while the deregulation is generally good for economy বুজি পাইছেনে বা ইন বেংকিং ইট ইজ ওয়াইজ টু প্ৰচিড কচিয়াছলি ইয়াত কৈছে যে ডিৰেগুলেশ্যনটো বহুত ভাল হয় কিন্তু বেংকিং ছেক্টৰত কিন্তু আমি সেই ডিৰেগুলেশ্যনটো বহুত বেছি কমাই দিলেও আকৌ প্ৰব্লেম হ'ব যেনেকৈ নন পাৰফৰ্মিং এছেট এইবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব কাৰণ কি আপুনি যদি লোন এটা দিওঁতে আপুনি যদি ক্ৰেডিট এটা দিওঁতে ইজন মানুহৰ যদি ক্ৰেডিট স্ক'ৰ হওক বা তেওঁৰ লোনটো ৰিপে'মেণ্ট কৰিব পৰা কেপাবিলিটি হওক তেওঁৰ যিখিনি ধৰি লওক কোলেটাৰেলছ আছে এইখিনিৰ ওপৰত যদি আপুনি ভালকৈ থ'ৰলি যদি ইনভেষ্টিগেট নকৰাকৈ আপুনি যদি লোন এটা দি দিয়ে ঘপাঘপ তেতিয়া কি হ'ব যে সেই মানুহজনে লোনটো ভালকৈ ইউজ নকৰিব বা তেওঁ সেইটো ৰিপে'মেণ্ট কৰিব নোৱাৰিব ফলত কি হ'ব যে আমি ডিৰেগুলেশ্যন কৰিছিলোঁ কেলৈ যে ইকনমিটো গ্ৰ' হ'বৰ কাৰণেহে কিন্তু আমি দেখিম যে NPA-টো বাঢ়ি বাঢ়ি গৈ আছে আৰু এট দি এণ্ড আমি 2016-17 যিটো অৱস্থা আছিলে 11% NPA সেইটো অৱস্থালৈ গুচি যাম বুজি পাইছে না আজিৰ দিনত ইণ্ডিয়াৰ এটা খুব ইম্পৰ্টেণ্ট মানে এডভান্টেজ যদি আমি কওঁ ইকনমিক লেভাৰেজ যদি আমি কওঁ সেইটো হৈছে যে ইনফ্লেশ্যন 2% ছেকেণ্ড কথা হৈছে NPA 2% গতিকে আমাৰ নন পাৰফৰ্মিং এছেট মানে এটা লোন দিলোঁ আৰু সেই লোনটো ৰিপে'মেণ্ট নহ'ল তেনেকুৱা 100টাৰ ভিতৰত 2টাহে তেনেকুৱা হৈছে বাকী 98% লোনৰ ক্ষেত্ৰত আমাৰ কি হৈছে যে লোনটো ৰিপে'মেণ্ট হয় কিন্তু আজি ধৰি লওক 5-6 বছৰ আগলৈকে এনেকুৱা অৱস্থা আছিলে যে নন পাৰফৰ্মিং এছেটৰ সংখ্যা বা তাৰ যিটো ৰেট সেইটো 11% আছিলে 12% আছিলে 13% আছিলে বাছেল নৰ্ম আহিলে বাছেল নৰ্মৰ থাৰ্ডৰ আণ্ডাৰত ক'লে যে আমি কি কৰিব লাগিব NPA-টো কমাব লাগিব তাৰ কাৰণে ষ্ট্ৰিনজেণ্ট প্ৰচিডিউৰ আহিলে ঠিক তেনেকৈ আমাৰ ধৰি লওক ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড আহিলে গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট হয় তেওঁ সেইটোকে কৈছে যে আমি সেইকাৰণে অলপ কচিয়াছলি বেংকিং ছেক্টৰত ডিৰেগুলেশ্যনটো কৰিব লাগিব দ্য চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকল ইজ ডেট while deregulation is generally benefit for the economic growth it must be applied with extreme caution in banking financial sector গতিকে আপোনালোকে কিবা এটা বেলেঞ্চ যদি ষ্টেটমেণ্ট এটা লিখিবলৈ হয় তেতিয়াহ'লে আপুনি এইখিনি বস্তু মেইনছত লিখিব পাৰে বুজি পাইছেনে যে আমাৰ ডিসইনভেষ্টমেণ্ট লাগে ডিৰেগুলেশ্যন লাগে কিন্তু আমি বেংকিং ছেক্টৰত অকমান হেতু বস্তু কিন্তু কচিয়াছলি কামটো কৰিব লাগিব ওকে the author argues that the Reserve Bank of India is correctly adopting a
prudent and targeted regulatory approach even as the broader economic outlook improves. So যদিও আমাৰ ইকনমিক আউটলুকটো ভাল হৈছে তথাপিতো তেওঁলোকে কি কৈছে যে টাৰ্গেটেড ৰেগুলেশ্যন কিছুমান এতিয়াও ৰিজাৰ্ভ বেংকে ৰাখিছে সো গ্ৰোথ ভাৰ্চেছ ষ্টেবিলিটি সো গতিকে এইটো এটা ডাইলেমা হয় বুজি পাইছেনে আপুনি গ্ৰোথৰ ওপৰত যদি বেছিকৈ জোৰ দিবলৈ হয় তেতিয়াহ'লে ডিৰেগুলেশ্যন কৰিব লাগিব ডিৰেগুলেশ্যন কৰিলে কি হ'ব যে ইজ অফ ডুইং বিজনেছ হ'ব আমি যিটো কথা কৈছোঁ তাত এটা ভাৰ্চুৱাছ চাইকেল এটা চলিব ঠিক তেনেকৈ যদি আমি ষ্টেবিলিটি বিচাৰোঁ তেতিয়াহ'লে আমাক ৰেগুলেশ্যন লাগিব যদি ৰেগুলেশ্যন নকৰোঁ তেতিয়াহ'লে ষ্টেবিলিটি নাইকিয়া হ'ব NPA বাঢ়ি যাব অলৰেডি আমি যিটো কৈছোঁ মানি লণ্ডাৰিং হ'ব চ' ব্লেক মানি হোৱাইট হ'লে কি হ'ব হোৱাইট ৱাছ হ'ব ঠিক তেনেকৈ আমি দেখিছোঁ নীৰৱ মোদী হওক বা বিজয় মালিয়া হওক এইবিলাকে গুচি যাব পাৰিব গতিকে এই গোটেই বস্তুখিনি ইকনমিক ষ্টেবিলিটিৰ লগত জড়িত হৈ আছে গতিকে এফালে গ্ৰোথ এফালে ষ্টেবিলিটি গ্ৰোথৰ কাৰণে ডিৰেগুলেশ্যন ষ্টেবিলিটিৰ কাৰণে ৰেগুলেশ্যন এতিয়া আমি কেনেকৈ বস্তুটো মানে সেই বস্তুটো গ্ৰে এৰিয়াটো আমি বিচাৰি উলিয়াব লাগিব গতিকে উই হেভ টু চিন্থেচিছ এ ভেৰি গুড মিডল পাথ বুজি পাইছেনে আৰু সেই মিডল পাথটো ডাইনামিক হ'ব এনেকুৱা নহয় যে মিডল পাথ মানে এইটোৱেই কৰিম আমি নহয় মিডল পাথটো চিটুৱেশ্যন লগত চেঞ্জ হৈ থাকিব যে আমি কেনেকৈ এডজাষ্টমেণ্টটো কৰিম আৰু সেইটোতে এক্সপাৰ্টিজটো দৰকাৰ হ'ব সেইকাৰণে আমাক কি কৈছে যে কৰ্ময়োগীত 4টা ডাইমেনশ্যন আছে যে মিছন যিটো কৰ্ময়োগী আছে তাত 4টা ডাইমেনশ্যন আছে 4টা ডাইমেনশ্যনৰ ভিতৰত এনেকুৱা আছে যে এটা হৈছে যে কি ডোমেইন এক্সপাৰ্ট চ' ইয়াত আমাৰ সেই ডোমেইন এক্সপাৰ্টিজটো ইম্পৰ্টেণ্ট আছে ছেকেণ্ডটো কৈছে যে ফাংচনেল এক্সপাৰ্ট থাৰ্ডটো কৈছে যে গ'ল ৰিভেন আমি বিকশিত ভাৰতৰ ফালে গৈ থাকিব লাগিব গ'ল ৰিভেন হ'ব লাগিব বিউৰ'ক্ৰেচিটো তাৰপিছত কৈছে যে বিহেভিয়াৰেল এইটো অকণ এথিকেল হ'ব যে তোমাৰ বিহেভিয়াৰটো ভাল হ'ব লাগিব চ' ইয়াতে যিটো মই কথা ক'লোঁ যে মিডল পাথটো কেনেকৈ আমি চিন্থেচিছ কৰিম কেনেকৈ গ্ৰোথ আৰু ষ্টেবিলিটিৰ মাজত এটা মিডল পাথ আনে সেইটো হৈছে যে মানুহজনৰ ডমেইন এক্সপাৰ্টটো থাকিব লাগিব তেওঁ সেই যিটো ডমেইনত তেওঁ কাম কৰি আছে যেনে ৰিজাৰ্ভ বেংকৰ কথা যদি আমি কওঁ যে হি হেজ টু বি ফাইনেন্সিয়েলি ভেৰি এক্সপাৰ্ট যে হাউ টু কাৰ্ভ ডেট বেলেঞ্চ যেনে ধৰি লওক আমাৰ এতিয়া ইকনমিত কি হৈছে যে আমি ৰেপো ৰেটটোক আমি কি কৈছোঁ 5.5% ৰাখিছোঁ ৰিচেণ্টলি 2 অক্টোবৰ বা 1 অক্টোবৰ যিখন ধৰি লওক মনিটৰী পলিচি কমিটি হ'ল তেওঁলোকে ফাৰ্ডাৰ ৰেপো ৰেটটো কিন্তু কমাই নিদিলে যদিও ধৰি লওক গ্ৰোথটো আমাৰ 6.8% আছে কিয় কাৰণ কি সেইটোৱে ডমেইন এক্সপাৰ্ট যে তেওঁলোকে সেই বস্তুটো বেলেঞ্চ কৰিব বিচাৰিছে অ'কে যি নহওক চ' গতিকে জাষ্টিফিকেশ্যন ফৰ RBS কচিয়াছ ষ্টেন্সৰ কথা কোৱা গৈছে যে মানে যিবোৰ নন বেংকিং ফাইনেন্সিয়েল কৰ্পৰেশ্যন আছে NBFCs তাতে বহুত ক্ষেত্ৰত কি হয় যে অনিয়ম হয় খেলি মেলি হয় যেনেকৈ ধৰি লওক চাৰদা কেলেংকাৰী হওক ৰোজ ভেলী কেলেংকাৰী হওক এইবোৰ চব NBFCৰ লগত জড়িত হৈ আছে ঠিক তেনেকৈ আমি কোঅপাৰেটিভছখিনি কথা ক'লোঁ যিখিনি ধৰি লওক মহাৰাষ্ট্ৰ ক্ষেত্ৰত আমি দেখিলোঁ ঠিক তেনেকৈ অসমতো যিখিনি ধৰি লওক কোঅপাৰেটিভছ বেংক আছে সেই বেংকবিলাকত সাংঘাতিক ৰিস্কত চলি আছে বুজি পাইছেনে চ' গতিকে উই হেভ টু ৰেগুলেট দেম যদি আমি ৰেগুলেশ্যন আঁতৰাই দিওঁ ৰেগুলেশ্যনৰ ফালে লৈ যাওঁ তেতিয়াহ'লে আমাৰ ইকনমিত প্ৰব্লেম আহিব ঠিক তেনেকৈ ইয়াত কৈছে যে ক্ৰিটিক অফ দ্য চাৰ্টেন ৰেগুলেটৰী লুপ হ'লৰ কথা কৈছে যে আৰু প্ৰুডেন্স এজ এ ফ্লেভাৰ অফ দ্য মুভমেণ্ট চ' আজিৰ দিনত আমি কি কৰিব লাগিব যে যিটো আমাৰ কাৰ্ডিনেল ভাৰ্চু আছে কাৰ্ডিনেল ভাৰ্চুকেইটা কি আছিলে যিটো এৰিষ্টটলে কৈছিলে কাৰ্ডিনেল ভাৰ্চু 4টা আছিলে তাৰ ভিতৰতে এটা আছিলে কি প্ৰুডেন্স মানে আপোনাৰ সেইটো উইজডম থাকিব লাগিব যে কোনটো সময়ত আমি কোনটো ডিচিশ্যন ল'লে ৰাইট হ'ব বুজি পাইছেনে ইটছ কল্ড উইজডম যে হুইচ ইজ দ্য ৰাইট পাথ ইন এ পাৰ্টিকুলাৰ চিটুৱেশ্যন অ'কে প্ৰেক্টিকেল হ'ব লাগিব তাৰপিছত আমাৰ কি বুলি কৈছে টেম্পাৰেঞ্চ চ' ইয়াত টেম্পাৰেঞ্চ থাকিব লাগিব টেম্পাৰেঞ্চ মানে কি যে আপোনাৰ ওচৰত কণ্ট্ৰল থাকিব লাগিব ছেল্ফ কণ্ট্ৰল নট ড্ৰিভেন বাই গ্ৰীড বাট উইথ উইজডম উইথ প্ৰুডেন্স তাৰপিছত কাৰেজৰ কথা কৈছে তাৰপিছত আৰু কিহৰ কথা কৈছে জাষ্টিছ চ' ইয়াৰ ভিতৰতে এই প্ৰুডেন্সটো ইয়াত কথা কৈছে যে আমাক কি লাগিব এই কাৰ্ডিনেল ভাৰ্চুটো লাগিব যে উই হেভ টু বি প্ৰুডেন্স এণ্ড ডেট ইজ দ্য ফ্লেভাৰ অফ দ্য মুভ প্ৰুডেন্স মানে কি এই যিটো বেলেঞ্চ আমি কৰিম বিটুইন দ্য গ্ৰোথ ভাৰ্চেছ ষ্টেবিলিটি উইদাউট ষ্টেবিলিটি এ গ্ৰোথ কেনট বি ছাষ্টেইনেবল এ গ্ৰোথ কেনট বি লং টাৰ্ম বুজি পাইছেনে টু মেক আৱাৰ লং টাৰ্ম গ'ল কাৰণ কি আমাক কি কৈছে যে 8% গ্ৰোথ হ'ব লাগিব কিন্তু কিমান বছৰৰ কাৰণে 10 বছৰৰ কাৰণে for 1 decade we have to be growing in 8% so তাৰ কাৰণে আমাৰ ষ্টেবিলিটি লাগিব যদি ষ্টেবিলিটি নাথাকে এবছৰ 8% হ'ল 10 বছৰ মানে ছেকেণ্ড টাইম 10% হ'ল 12% হ'ল কিন্তু পটককৈ ক্ৰেছ কৰি যাব কাৰণ কি ইকনমি ইজ নট ষ্টেবল NPAs are rising বুজি পাইছেনে ইনফ্লেশ্যন ইজ হাই চ' গতিকে হাউ দ্য ইকনমি উইল ষ্টেবিলাইজ চ' গতিকে এইবিলাক কথা আছে অ'কে লেটছ মুভ এহেড
Okay, next যেটো article আছে, it is about it is a time to strengthening India Afghanistan ties. Okay, so গতিকে আমি কি দেখিছোঁ যে আগতে আফগানিস্তানৰ যিখন গভৰ্ণমেণ্ট আছিলে এই গভৰ্ণমেণ্টখনক আমি ফুল ৰিকগনিশ্যন দিয়া নাই বিকজ উই বিলিভ ইন ডেমক্ৰেচি is government only be legitimate if it is being selected by fair and free elections. আৰু আফগানিস্তানত যিটো গভৰ্ণমেণ্ট এষ্টাব্লিছ হৈ আছে আজিৰ দিনত বা ফাংচন হৈ আছে ইট ইজ নট বিং মেড বাই পিপল থ্ৰু এ ফেয়াৰ এণ্ড ফ্ৰী ইলেকশ্যন চ' গতিকে উই ডু নট ৰিকগনাইজ ইট ফুল্লি কিন্তু ইয়াতে কথা আছে যে যিহেতু এইটো তাত ধুনীয়াকৈ তেওঁলোকে চলাই আছে আৰু আমাক আফগানিস্তানখন দৰকাৰ আছে কেলৈ প্ৰথম কথাটো হৈছে যদি আমি কৌটিল্যৰ মণ্ডালা থিয়ৰিটো চাওঁ ইফ উই কৌটিল্যৰ যিটো মণ্ডল থিয়ৰি আছে সেইটো আমাক কি কৈছে মণ্ডল থিয়ৰিটো আছে ছিকিউৰিটিৰ কাৰণে গতিকে তাত কৈছে যে দিছ ইজ ইউ এণ্ড অল ইউৰ কানেক্টেড নেইবাৰ্ছ এইবোৰ নেইবাৰ নহয় জানো গতিকে অল ইউৰ কানেক্টেড নেইবাৰ্ছ আৰ ইউৰ এনিমি বুজি পাইছেনে যেনেকৈ ধৰি লওক আমি যদি কওঁ যে ইণ্ডিয়াৰ একদম গাতে লাগি আছে কি পাকিস্তান ইজ আৱাৰ এনিমি গতিকে সেইটো আগৰ পৰা আছিলে মানে যিখন ধৰি লওক সুংগ ডাইনেষ্টি এণ্ড সাতবাহানা ডাইনেষ্টি অলৱেজ ফাইট উইথ ইচ আদাৰ বিকজ দে শ্বেয়াৰ বাউণ্ডেৰিজ বাউণ্ডেৰী শ্বেয়াৰ হৈছে য'ত ফাইট হ'বই কৌটিল্যই এটা কৈছে যে তাৰ পিছত যিকেইখন ষ্টেট আছে যেনেকৈ ধৰি লওক এটা পাকিস্তানৰ পিছত কি আছে আফগানিস্তান আছে সেইখন কিন্তু আমাৰ কি হ'ব ফ্ৰেণ্ড হ'ব বুজি পাইছেনে দ্য নেইবাৰ্ছ নেইবাৰ ইজ আৱাৰ ফ্ৰেণ্ড বুজি পাইছেনে গতিকে এইখন ইণ্ডিয়া এইখন পাকিস্তান এয়া পাকিস্তান আৰু এয়া হৈছে আফগানিস্তান গতিকে ইণ্ডিয়া পাকিস্তানৰ লগত বৈৰী কিন্তু পাকিস্তানো তেনেকৈ আফগানিস্তানৰ লগত বৈৰী এনিমিজ এনিমি ইজ আৱাৰ ফ্ৰেণ্ড গতিকে ইণ্ডিয়া এণ্ড আফগানিস্তান শুড হেভ মেইনটেইন এ গুড ফ্ৰেণ্ডলি ৰিলেশ্যন to counter what? To counter both the Pakistan as well as in from the north it is the China. বুজি পাইছেনে গতিকে এইটো আমাক আগতেই কৌটিল্যই শিকাই থৈ গৈছে যে নেইবাৰৰ যিজন নেইবাৰ হয় সেইজন সদায় ফ্ৰেণ্ড হ'ব গতিকে পাকিস্তান ইজ আৱাৰ নেইবাৰ এণ্ড দ্যাটছ ৱাই ইট ইজ আৱাৰ ৰাইভেলৰী ইট ইজ আৱাৰ কম্পিটিটৰ ইট ইজ আৱাৰ এনিমি ইন চাৰ্টেন কেজেছ হয় এনিমি গতিকে পাকিস্তানৰ যি নেইবাৰ দেট ইজ দ্য আফগানিস্তান ইট শুড বি আৱাৰ ফ্ৰেণ্ড আৰু সেইটো ফ'ল' কৰিছে আমি বুজি পাইছেনে ফ্ৰম years from decades we have thoroughly invested in Afghanistan for developing their parliament for developing their dams for example Salma dam তেওঁলোকৰ ইলেক্ট্ৰিচিটি ডেভেলপমেণ্টৰ কাৰণে ইৰিগেশ্যনৰ কাৰণে মানে এগ্ৰিকালচাৰ ডেভেলপমেণ্টৰ কাৰণে আমি কি কৰিছোঁ চালমা ডেম বনাইছোঁ গোটেই পইচাটো আমি দিছোঁ ঠিক তেনেকৈ তেওঁলোকৰ পাৰ্লিয়ামেণ্ট যিখন আছে এইখন আমাৰ পইচাই বনাইছোঁ ঠিক তেনেকৈ তেওঁলোকৰ যিটো ধৰি লওক আমি অলপ ব্ৰড কৰিছোঁ কম্প্ৰিহেনচিভ কৰিছোঁ কেনেকৈ যে আফগানিস্তানৰ যিটো ক্ৰিকেট টীম আছে সেই ক্ৰিকেট টীমটোৰ যিখন ধৰি লওক অফিচিয়েল প্লে'গ্ৰাউণ্ড হয় সেইখন দিল্লীখন হয় দিল্লী যিখন ফিৰোজ শ্বাহ কোটলা হয় ডেট ইজ দ্য অফিচিয়েল প্লে'গ্ৰাউণ্ড অফ দ্য আফগানিস্তানছ ক্ৰিকেট টীম হোৱাই উই আৰ শ্বেয়াৰিং দিছ অ'কে সেইকাৰণে আমাক কি লাগে যে আমি চালমা ডেমটোত ইনভেষ্ট কৰিছোঁ পাৰ্লিয়ামেণ্টত ইনভেষ্ট কৰিছোঁ গতিকে এতিয়া ৰিজিমটো চেঞ্জ হৈ গ'ল বুলিয়ে আমাক সেই ইনভেষ্টমেণ্টবিলাকতো আমি তাত পেলাই দিব নোৱাৰোঁ গতিকে আমি আফগানিস্তানৰ লগত প্ৰুডেঞ্চিয়েলি বা প্ৰেক্টিকেল হ'ব লাগিব এতিয়া যে তেওঁলোকে ঠিক আছে বাট দ্য পিপল অফ দ্য পাকিস্তান হেজ majority of the people has recognized that government গতিকে আমি সেইকাৰণে কি কৰিব লাগিব যে তেওঁলোকৰ লগত যদিও এইটো বহুত আইডিয়েলিষ্টিক নহয় তথাপিতো আমি তেওঁলোকৰ লগত টাইজটো বা ৰিলেশ্যনটো বায়'লিটেৰেল ৰিলেশ্যনটো আকৌ ৰিএষ্টাব্লিছ কৰিব লাগিব আৰু তেওঁলোকক লাগিলে আমি কনভিন্স কৰিব লাগিব থ্ৰু দ্য ট্ৰেক টু ডিপ্ল'মেচি যে ইউ প্লিজ আৰ্ণ লেজিটিমেচি from your people by conducting democratic elections with free and fair conduct ঠিক আছে গতিকে ইয়াত সেইখিনি কৈছে যে দ্য আৰ্টিকল ইজ ডেট দ্য ইম্পেৰেটিভ ফৰ ইণ্ডিয়া টু ষ্ট্ৰেংথেনিং ইজ টাইজ উইথ দ্য তালিবান লেড আফগানিস্তান দ্য অথৰ পজিছ ডেট দ্য আফগানিস্তান মিনিষ্ট্ৰীৰ ৰিচেণ্ট ভিজিট কাৰণ কি আফগানিস্তানৰ এজন মিনিষ্টাৰে ৰিচেণ্টলি আমাক কি হৈছে নিউ দিল্লী ভিজিট কৰিছে গতিকে সেইকাৰণে এইটো কণ্টেক্সটো এইটোৱে হয় যে ৰিচেণ্ট যিটো ভিজিট আছে এই ভিজিটটোৰ পৰা ইণ্ডিয়া কেনেকৈ আফগানিস্তানৰ লগত টাইজটো ৰিষ্টাৰ্ট কৰিব পাৰে কাৰণ কি ইট ইজ দ্য উইণ্ড' হেজ বিন অ'পেন এ মিনিষ্টাৰ ফ্ৰম দ্য তালিবান লেড গভৰ্ণমেণ্ট of Afghanistan has recently visited the New Delhi গতিকে নিউ দিল্লীয়ে আকৌ তেনেকৈ ৰিটাৰ্ণ কৰিব পাৰে বা সেইটো আকৌ ষ্টাৰ্ট কৰিব পাৰে ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট দ্য ক্ৰুচিয়েল অপৰচুনিটি গতিকে সেইটোৱে কৈছে যে আমাৰ এতিয়া ইণ্ডিয়াৰ কাৰণে সেইটো এটা অপৰচুনিটি হিচাপে খোল খাইছে টু ৰি এংগেজ এণ্ড ৰিবিল্ড ইটছ টাইজ
ইন এ ষ্ট্ৰেটেজিকেলি ভাইটেল ৰিজন কাৰণ আমি গম পাইছোঁ যে যদি আমি মিডল ইষ্টলৈ যাবলৈ হয় বা ৰাছিয়ালৈ যাবলৈ হয় বা আমি চাইনা বা পাকিস্তানক কাউণ্টাৰ কৰিবলৈ হয় বা ইৰাণৰ লগত যদি আমি ৰিলেশ্যনটো ভাল কৰিবলৈ হয় চ' গোটেইখিনিৰ কাৰণে আমাক আফগানিস্তান ইজ এ ভেৰি ইম্পৰ্টেণ্ট ষ্টেটছ ঠিক তেনেকৈ আফগানিস্তানৰ লগত আমাৰ এটা হিষ্টৰিক এণ্ড কালচাৰেল টাইজ আছে বুজি পাইছেনে যেনেকৈ ধৰি লওক বহুতখিনি টাৰ্কছ বা বহুতখিনি ধৰি লওক আফগান ইনভেডাৰ্ছ ইণ্ডিয়াত দিল্লী চুলতানেটৰ সময়ত আছিলে যেনেকৈ আমি যদি কওঁ যে লোডি যিটো ডাইনেষ্টি আছিলে বালৰ লোডি হওক বা ইব্ৰাহিম লোডি হওক দে আৰ আফগানছ বুজি পাইছেনে গতিকে তাতো ধৰি লওক ইণ্ডিয়াৰ কি আছে যে ইণ্ডিয়া এণ্ড আফগানিস্তান হেজ কালচাৰেল এণ্ড হিষ্টৰিকেল টাইজ গতিকে সেইটোৰ পৰা আমি ৰিষ্টাৰ্ট কৰিব পাৰোঁ সেইটোও আমি ডাইমেনশ্যনো খুলিব পাৰোঁ ঠিক তেনেকৈ আফগানিস্তানত বহুত ল'ৰা আমাৰ ইণ্ডিয়ান মিলিটাৰী একাডেমি হওক বা অফিচাৰ্ছ ট্ৰেইনিং একাডেমি হওক এইবিলাকত আগতে কমিশ্যন হৈছিলে তেওঁলোকক ধৰি লওক অফিচাৰ্ছ ট্ৰেইনিং শিকাইছিলে আমাৰ বুজি পাইছেনে কাৰণ কি তাত ইমান ভাল ইনষ্টিটিউট নাই গতিকে চাম 20 or odd students from the Afghanistan recently recruited military are being trained in Indian Military Academy Dehradun or Officers Training Academy Chennai. So গতিকে এইটো এটা পৰম্পৰা আছিলে যে পিপুল টু পিপুল কানেকশ্যন আছিলে বা তেওঁলোকৰ বহুত ল'ৰা ছোৱালীক আমাৰ ইয়াৰ IITত 5জন হওক 10জন হওক আমি কি কৰিছিলোঁ চিট দিছিলোঁ যাতে তাত কি হয় যে হিউমেন ৰিচোৰ্চটো ডেভেলপ হয় তাত যাতে হিউমেন ডেভেলপমেণ্ট হয় বুজি পাইছেনে যে ইয়াৰ পঢ়ি যোৱা ল'ৰা ছোৱালীয়ে তাত ধৰি লওক ষ্টাৰ্টআপ কৰিব বা তাত নতুনকৈ কিবা এটা আৰম্ভ কৰিব আৰু সেই যিটো জেনেৰেশ্যন তাত গ্ৰ' হ'ব কাৰণ কি এডুকেশ্যন অলৱেজ এনলাইটেড দ্য ছ'চাইটি চ' গতিকে তেওঁলোকৰ এটা কি হ'ব যে ইণ্ডিয়াৰ প্ৰতি এটা ছফ্ট কৰ্ণাৰ থাকিব যে মই ক'ত পঢ়িছিলোঁ ইণ্ডিয়াত পঢ়িছিলোঁ মই ক'ত ট্ৰেইনিং লৈছিলোঁ ইণ্ডিয়াত ট্ৰেইনিং লৈছিলোঁ চ' গতিকে সেইটো এটা মাধ্যম আছিলে যে আৰু কিন্তু আফটাৰ তালিবান লেড গভৰ্ণমেণ্ট হেজ বিন অকুপাইড বা টেক দ্য ৰিজিম ইন আফগানিস্তান সেই ৰিলেশ্যনবিলাক অকণমান কি হৈছিলে ষ্টপ হৈ গৈছিলে যেনেকৈ আমাৰ যিটো ধৰি লওক হাই এম্বেচি আছিলে চ' গতিকে সেইটো আমি উঠাই দিলোঁ তাৰপৰা আমাৰ ইয়াৰ পৰাও যিটো আফগানিস্তানৰ ধৰি লওক এম্বেচি আছিলে সেইটো আমি ইয়াৰ পৰা উঠাই দিলোঁ চ' সেইবোৰ বস্তু আকৌ ৰিএষ্টাব্লিছ হ'বৰ কাৰণে ইয়াত এটা সুযোগ আমি পাইছোঁ অ'কে চ' গতিকে কাউণ্টাৰ বেলেঞ্চিং জিঅ' পলিটিকেল ইনফ্লুৱেঞ্চৰ কথা কৈছে দ্য অথৰ আৰ্গিউজ দেট দ্য US withdrawal and a subsequent vacuum have created a complex geopolitical situation. Engaging with Kabul is necessary for India to counter the influence of rivals, particularly Pakistan and China, and to participate in the regional forums like the Moscow format and its own terms. Pragmatic over ideology. যিটো আমি কৈছোঁ যে এইটো প্ৰেগমেটিক হ'ব লাগিব আজিৰ দিনত বুজি পাইছেনে যিটো এৰিষ্টটলৰ কাৰ্ডিনেল ভাৰ্চু আছিলে আইডিয়েলটো আমাৰ আছে আইডিয়েল ফিলচফি আমাৰ আছে চ' গতিকে এট দি এণ্ড লং টাৰ্মত উই হেভ টু ফ'ল' দ্য আইডিয়েল পলিটিক্স যে আমি আফগানিস্তানৰ লগত সম্পৰ্কটো স্থাপিত কৰিম কিন্তু তথাপিতো আমি প্ৰেছাৰাইজ কৰি থাকিম যে তোমালোকে কিয় লেজিটিমেচিটো আনা তোমালোকে ডেমক্ৰেচি এষ্টাব্লিছ কৰা বুজি পাইছেনে সেইটো আমাৰ লং টাৰ্ম গ'ল হ'ব কিন্তু শ্বৰ্ট টাৰ্মত আমি উই হেভ টু ৰিষ্টাৰ্ট আৱাৰ ৰিএংগেজ আৱাৰ ৰিলেশ্যনশ্বিপ বাই ফ'ল'য়িং দ্য প্ৰুডেঞ্চিয়েলছ বা ফ'ল'য়িং দ্য প্ৰুডেণ্ট ভাৰ্চু অফ এৰিষ্টটল চ' গতিকে সেইটো ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ ইকনমিক এণ্ড ষ্ট্ৰেটেজিক ইণ্টাৰেষ্টৰ কথা কৈছে যে ইকনমিক বহুত ইণ্টাৰেষ্ট আছে কাৰণ কি আফগানিস্তানত বহুত ক্ষেত্ৰত ধৰি লওক কি আছে খৰচোতা নদী আছে তাৰ পৰা আমি ডেম বনাই পেলাই আমি ইলেক্ট্ৰিচিটিটো আনিব পাৰিম যিটোৰ পৰা আমাৰ এনাৰ্জি চিকিউৰিটি হ'ব বুজি পাইছেনে চ' সেইখিনি কথা আছে ঠিক তেনেকৈ এইটো এটা ট্ৰেড ৰুটো হয় বিয়ণ্ড চিকিউৰিটি ইণ্ডিয়া হেজ ছিগনিফিকেণ্ট ইকনমিক ইণ্টাৰেষ্ট দ্য আৰ্টিকল হাইলাইটছ দ্য পটেঞ্চিয়েল ফৰ ট্ৰেড এক্সেছ টু আফগানিস্তান ৰিচ মিনাৰেল ৰিচোৰ্চেছ কাৰণ কি আফগানিস্তানত বহুত ৰেয়াৰ আৰু ক্ৰিটিকেল মিনাৰেল আছে বুজি পাইছেনে চ' গতিকে যেনেকৈ লিথিয়ামৰ কেডমিয়ামৰ চ' গতিকে তাৰ আমি কি পাইছোঁ তাত ৰিজাৰ্ভছ পাইছোঁ চ' গতিকে আমি সেই যিখিনি ধৰি লওক এতিয়া চাইনাই আমাক ৰেয়াৰ এলিমেণ্ট নপঠায় চ' গতিকে বা ক্ৰিটিকেল মিনাৰেল আমাক নপঠায় বুলি কৈছে চ' গতিকে আমি নিজৰ যিটো ছাপ্লাই চেইন আছে সেইডাল ডাইভাৰ্চিফাই কৰিব লাগিব ছাপ্লাই চেইনটো ডাইভাৰ্চিফাই কৰিবৰ কাৰণে আমি নিউ চ'ৰ্চ বা নিউ আমাৰ তেনেকুৱা ধৰণৰ পাৰ্টনাৰশ্বিপ বিচাৰি উলিয়াব লাগিব আৰু তাৰ কাৰণে আমাৰ ৰিজনেল পাৰ্টনাৰ এটা আমি বিচাৰি উলিয়াইছোঁ দেট ইজ আফগানিস্তান চ' গতিকে সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় এণ্ড নিড ফৰ অপাৰেশ্যনেলাইজেশ্যন অফ চাবাহা পৰ্ট কাৰণ কি চাবাহা পৰ্টটো আমি যদি বিচাৰোঁ যে এইটো থ্ৰুৱেদি ইৰাণৰ পিছত ক'লৈ যাব ইৰাণৰ পিছত আফগানিস্তান হৈ পেলাই মিডল ইষ্টলৈ যাব আৰু বা আমাৰ চেণ্ট্ৰেল এছিয়ালৈ যাব আৰু তাৰ পৰাই ৰাছিয়া কানেক্ট হ'ব বুজি পাইছেনে চ' গতিকে সেই যিটো এটা অংক আছে আমাৰ যে চাবাহা পৰ্টটো আমি ল'লোঁ কিন্তু চাবাহা পৰ্টটোৰ পৰা আমি এক্সপাণ্ড কৰিব লাগে চ' তাৰ কাৰণে আমি কি কৈছোঁ যে চাবাহা টু কাবুল আমাৰ এটা ৰেল লিংক আছে বুজি পাইছেনে সেইটো কাৰণে আমি ইনভেষ্ট কৰি আছোঁ যিটো আমি কি কৰিম যে চাইনাৰ যিটো বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ আছে বা স্পেচিয়েলি যা CPEC যিটো কৰিডৰ আছে তাক আমি কাউণ্টাৰ কৰিম গতিকে এইবিলাক কথা আমাৰ ইয়াত জড়িত হৈ আছে যিটো বহুত ইম্পৰ্টেণ্ট হয় অ'কে লেটছ মুভ এহেড
Okay, so next article to says that what are the various electoral forms. So electoral forms কি কি আছে? Forms মানে আমি যেনেকৈ ধৰি লওক কিবা এটা ফৰ্ম ফিল আপ কৰিব লাগে কিবা এটা চাকৰিৰ কাৰণে তেনেকৈ ইলেক্টৰেল ফৰ্ম ফিল আপ কি আছে আপুনি যদি MLA MP ইলেকশ্যনত উঠে কি কি ফৰ্ম ফিল আপ কৰিব লাগিব সো গতিকে তেনেকুৱা ধৰণৰ এটা ষ্টেটমেণ্ট বা কুৱেশ্যন এটা আহিছে যিটো আপোনালোকৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব কাৰণ কি আপোনালোকে যি বছৰ প্ৰিলিমছ দিব মোষ্টলি ইন মাৰ্চ 2026 সো গতিকে আমাৰ এপ্ৰিলত মোষ্ট প্ৰবেবলি আমাৰ ইলেকশ্যন আছে সো ইলেকশ্যনৰ থকাৰ কাৰণে এই যে ইলেকশ্যন ৰিলেটেড যিবিলাক ফেক্টছ আছে সৰু বস্তু আছে সেইবিলাক বস্তু আমাৰ প্ৰিলিমছৰ পেপাৰখনত আপোনালোকে হয়তো এক্সপেক্ট কৰিব পাৰে যে ইয়াৰ পৰা কিবা কিবি আহে সো গতিকে আমাৰ এইটো কুৱেশ্যন যদি আহে তেতিয়াহ'লে আপোনালোকৰ কিন্তু প্ৰব্লেম হৈ যাব কাৰণ কি এইটো কথা সাধাৰণতে লক্ষ্মীকান্ত বা তেনেকুৱা আমাৰ NCERT SCERT নাই সো গতিকে সেইকাৰণে আপোনালোকক নিউজ পেপাৰটো পঢ়িব লাগে যাতে আপোনালোকে কিছুমান এইজ বা আপোনালোকে কিছুমান যাতে ভিতৰৰ কথা ডিপ যিখিনি কথা আছে সেইখিনিও যাতে গম পায় সো ইয়াত আৰ্গুমেণ্টটো এইটো কৈছে যে একুৰেট ইলেক্টৰেল ৰোলছ আৰ ফাউণ্ডেশ্যন টু ফেয়াৰ ইলেকশ্যন এণ্ড চিটিজেন্স মাষ্ট এক্টিভলি পাৰ্টিচিপেট টু প্ৰিভেণ্ট এৰৰ লাইক দ্য ইনক্লুজন অৰ নন ৰেচিডেন্স অৰ এক্সক্লুজন অফ এলিজিবল ভোটাৰ্ছ সো গতিকে ইয়াত ডেছক্ৰিপশ্যন অফ ফৰ্মছ সো গতিকে ফৰ্ম 6 কি হয় ফৰ্ম 6A কি হয় 7 8 9 10 11A 11B এই ফৰ্মকেইখন ইম্পৰ্টেণ্ট হয় ঠিক আছে যেনেকৈ ধৰি লওক ইয়াত কৈছে যে 6 8 কি হোৱাৰ কথা আছে যে অভাৰচিজ ইণ্ডিয়া চিটিজেন যিখিনি আছে তেওঁলোকে কি কৰিব পাৰে যে ভোট দিব পাৰে কিন্তু তেওঁলোকে ইলেকশ্যন খেলিব নোৱাৰে কিন্তু ভোট দিব পাৰে টু ৰেজিষ্টাৰ দিয়া হোম কনষ্টিটুৱেঞ্চি ঠিক তেনেকৈ 7ত আছে যে অবজেক্টিং টু ইনক্লুজনছ অফ নেম সো গতিকে কোনোবাই যদি ক'লে যে এই যিটো নেম আছে এই মানুহজনটো ঢুকালে সো গতিকে তেওঁ ইলেক্টৰেল ৰোলত কিয় আছে কাৰণ কি কাইলৈ তেওঁ হৈ পেলাই বেলেগে ভোট দি দিব মানুহজন নাই আকৌ তেওঁৰ নামত কেনেকৈ ধৰি লওক মানে ভোটাৰ লিষ্টত তেওঁৰ নামটো কেনেকৈ আহিলে সো গতিকে সেই অবজেকশ্যনটো যিটো দিব তাৰ ফৰ্মখন হৈছে ফৰ্ম 7 সো এইখিনি বস্তু আপোনালোকৰ কি হ'ব প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট আছে মেইনছত ধৰি লওক ইয়াৰ ইম্পৰ্টেণ্ট ইমান নাই কিন্তু প্ৰিলিমছত ইম্পৰ্টেণ্ট আছে চিটিজেন্স ৰেছপন্সিবিলিটি কি হয় SIR যিটো প্ৰচেছ আছে বিহাৰত যিহেতু ইলেকশ্যন হৈছে বা হ'ব বা হৈ গ'ল গতিকে সেই ইলেকশ্যনটো কি হৈছে যে আমাৰ স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন মানে ইলেক্টৰেল ৰোল মানে হৈছে যে য'ত আপোনালোকৰ ভোটাৰ লিষ্ট মানে এক কথাত ক'ব লাগে ভোটাৰ লিষ্ট এতিয়া প্ৰত্যেকটো ইলেকশ্যন হোৱাৰ আগতে নতুনকৈ ভোটাৰ লিষ্ট এখন বনাব লাগে সেইটো হৈছে নিয়ম বুজি পাইছেনে কেলে কাৰণ কি সেই লিষ্টখনত কি কৰিব যে অলৰেডি 5 বছৰ যিহেতু আগতে ইলেকশ্যনটো হৈছিলে 5 বছৰ ভিতৰত বহুত মানুহৰ মৃত্যু হৈছে বা নতুনকৈ জন্ম হৈছে বা জন্ম হোৱাটো ইয়াত নহ'ব কিন্তু কিছুমান মানুহে নতুনকৈ কি হৈছে 18 বছৰ বা প্ৰাপ্তবয়স্কৰ প্ৰাপ্তি হৈছে যেনেকৈ আগতে ধৰি লওক 5 বছৰ আগতে মোৰ বয়স 13 বছৰ আছিলে কিন্তু এতিয়া মোৰ 5 বছৰ পিছত 17 বছৰ হ'ল মোৰ 16 বছৰ আছিলে এতিয়া কিন্তু মোৰ বয়স 21 বছৰ হ'ল বা 18 বছৰ হ'ল সো গতিকে এতিয়া মোৰ কি হ'ব 21 বছৰ বা 18 বছৰ যেতিয়া হৈ যাব তেতিয়া মই ভোটৰ কাৰণে এলিজিবল হৈ গ'লো সো গতিকে আমি সেইকাৰণে কি কৰিব লাগিব যে তাত প্ৰত্যেকটো ইলেকশ্যন হোৱাৰ আগতে ইলেক্টৰেল ৰোলখন আপডেট কৰিব লাগিব যে কোন মানুহ নতুনকৈ ভোটাৰ এড হ'ল আৰু কোন মানুহ ইয়াৰ পৰা ডিলিট হ'ল বিকজ দে আৰ বিং মাইগ্ৰেটেড কোনোবা এখন বেলেগ কাণ্ট্ৰিলৈ গুচি গ'ল তেওঁলোকে বেলেগ কাণ্ট্ৰি চিটিজেনশ্বিপ ল'লে কোনোবা ঢুকালে সো গতিকে এইবিলাক এই মানুহখিনি তাৰ পৰা আঁতৰিব গতিকে সেই কামটো বিহাৰত হৈছিলে যি তেনেকৈ ব্ৰডাৰ ইমপ্লিকেশ্যনছ কি আছে এণ্ড দ্য জিষ্ট অফ দ্য আৰ্টিকল ইজ দ্যাট দ্য ECI ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কণ্ডাক্ট স্পেচিয়েল ইণ্টেনচিভ revisions like the SIR for electoral roll starting with a Bihar requiring voters to submit enumeration and a proof of identity so গতিকে সেইখিনি আছিল যে আপোনাৰ আইডেন্টিটিটো আপুনি প্ৰুফ কৰিব লাগিব যে আপুনি এজন মানুহ হয় এণ্ড যদি আপুনি আইডেন্টিটিটো প্ৰুফ কৰিব মানে আপুনি জীয়াই আছে সেইটো প্ৰুফ হ'ব গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সো গতিকে মই এইটো এইকাৰণে আনিলোঁ কেলে কাৰণ কি আপোনালোকৰ এইটো প্ৰিলিমছৰ পাৰ্সপেক্টিভৰ পৰা এটা ইম্পৰ্টেণ্ট আৰ্টিকল হ'বলৈ গৈছে অ'কে আজিৰ কাৰণে ইমানে আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ